নমস্কাৰ বন্ধু বান্ধৱীসকল আৰজে জব ইনফো ইউটিউব চেনেলটোলৈ মই ৰাজাই আপোনালোকক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজিও আপোনালোকৰ কাৰণে আগন্তুক হ'বলগীয়া ADRE আসাম পুলিচৰ কাৰণে 10টা জিকে কুৱেশ্যন লৈ আহিছোঁ। আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। ইয়াৰ আগৰ ভিডিঅ'টোত মই আপোনালোকক এইটো প্ৰশ্ন দিছিলোঁ যে দক্ষিণ আফ্ৰিকাৰ ৰাজধানী কি? বহুতে ইয়াৰ উত্তৰ দিছে, কিন্তু বহুতে ইয়াৰ ভুল উত্তৰ দিছে। এই চাৰিটা অপশ্যনৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি, কেপ টাউন। দক্ষিণ আফ্ৰিকাৰ ৰাজধানী হৈছে কেপ টাউন। এতিয়া আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে যে পৃথিৱীৰ গভীৰতম নদী কোনখন? ইয়াৰ অপশ্যনসমূহ হৈছে আমাজন, কংগো, নীল নদী আৰু ভলগা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, কংগো। পৃথিৱীৰ গভীৰতম নদী হৈছে কংগো। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নাম্বাৰ 2। ভাৰতত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়া আৰম্ভ কৰা হৈছিল? ইয়াৰ অপশ্যনসমূহ হৈছে 1947, 1950, 1951 আৰু 1956। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, 1951। ভাৰতত প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা 1951 চনত আৰম্ভ হৈছিল। এইখিনিতে মন কৰিব, যদি এক্সামত এনেধৰণেও আহে যে প্ৰথম পঞ্চবাৰ্ষিক পৰিকল্পনা কেতিয়াৰ পৰা কেতিয়ালৈকে চলিছিল, তাৰ উত্তৰ হ'ব 1951 চনৰ পৰা আৰম্ভ কৰি প্ৰথম 5 বছৰীয়া পৰিকল্পনা 1956 চনলৈকে চলিছিল। আশা কৰোঁ বুজিব পাৰিলে। এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ। নেক্সট কুৱেশ্যন নাম্বাৰ 3। ধঁপাত নিষিদ্ধকৰণ দিৱস কেতিয়া পালন কৰা হয়? ইয়াৰ অপশ্যনসমূহ হৈছে 5 জানুৱাৰী, 12 মাৰ্চ, 31 মে' আৰু 30 অক্টোবৰ। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, 31 মে'। মনত ৰাখিব, ধঁপাত নিষিদ্ধকৰণ দিৱস 31 মে' তাৰিখে পালন কৰা হয়। নেক্সট কুৱেশ্যন নাম্বাৰ 4। হোজাগিৰি কোনখন ৰাজ্যৰ প্ৰসিদ্ধ লোকনৃত্য? ইয়াৰ অপশ্যনসমূহ হৈছে ছিকিম, উৰিষ্যা, আছাম আৰু ত্ৰিপুৰা। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ ডি, ত্ৰিপুৰা। হোজাগিৰি ত্ৰিপুৰা ৰাজ্যৰ প্ৰসিদ্ধ লোকনৃত্য। মনত ৰাখিব। নেক্সট কুৱেশ্যন নাম্বাৰ 5। সংবিধান সভাৰ স্থায়ী সভাপতি কোন আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে ডক্টৰ আম্বেদকাৰ, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ, KM মুন্সী আৰু জৱাহৰলাল নেহেৰু। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। সংবিধান সভাৰ স্থায়ী সভাপতি আছিলে ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ। নেক্সট কুৱেশ্যন নাম্বাৰ 6। বশিষ্ঠ আশ্ৰম কোনখন পাহাৰত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ হৈছে নীলাচল হিলছ, চিত্ৰাচল হিলছ, সন্ধ্যাচাল হিল আৰু ভস্মাচাল হিল। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, সন্ধ্যাচাল হিলছ। বশিষ্ঠ আশ্ৰম সন্ধ্যাচল পাহাৰত অৱস্থিত। নেক্সট কুৱেশ্যন নাম্বাৰ 7। দীপৰ বিলক পক্ষী অভয়াৰণ্য হিচাপে কেতিয়া ঘোষণা কৰা হয়? ইয়াৰ অপশ্যনসমূহ হৈছে 1989, 1999, 1990 আৰু 1991। আৰু এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, 1989। দীপৰ বিলক পক্ষী অভয়াৰণ্য হিচাপে 1989 চনত ঘোষণা কৰা হয়। এনেধৰণৰ কুৱেশ্যনসমূহ এক্সামত দেখা পোৱা যায়, সেয়েহে এনেধৰণৰ কুৱেশ্যনসমূহ ভালদৰে নোট ডাউন কৰি যাব। নেক্সট কুৱেশ্যন নাম্বাৰ 8। মহাভৈৰৱ মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ অপশ্যনসমূহ হৈছে কামৰূপ, গোলাঘাট, তেজপুৰ আৰু দৰং। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ চি, তেজপুৰ। মহাভৈৰৱ মন্দিৰ তেজপুৰত অৱস্থিত। আৰু শোণিতপুৰৰ বান ৰজাই এই মন্দিৰটো সজাইছিল। মনত ৰাখিব। নেক্সট কুৱেশ্যন নাম্বাৰ 9। অসমৰ প্ৰথম অকংগ্ৰেছীয় মুখ্যমন্ত্ৰী কোন আছিল? ইয়াৰ অপশ্যনসমূহ হৈছে প্ৰফুল্ল কুমাৰ মহন্ত, গোপাল বৰবৰা, যোগেন হাজৰিকা আৰু সৰ্বানন্দ সোণোৱাল। এই অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ বি, গোপাল বৰবৰা। অসমৰ প্ৰথম অকংগ্ৰেছীয় মুখ্যমন্ত্ৰী হৈছে গোপাল বৰবৰা। নেক্সট কুৱেশ্যন নাম্বাৰ 10। অসমত অটল অমৃত অভিযান কেতিয়া আৰম্ভ কৰা হৈছিল? ইয়াৰ অপশ্যনসমূহ হৈছে 25 ডিচেম্বৰ 2016, 25 ডিচেম্বৰ 2017, 26 মে' 2014, 30 মে' 2019। ইয়াৰ অপশ্যনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপশ্যন নম্বৰ এ, 25 ডিচেম্বৰ 2016। অসমত অটল অমৃত অভিযান 25 ডিচেম্বৰ 2016 চনত আৰম্ভ হৈছিল। আজি এই 11 নম্বৰ প্ৰশ্নটো মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ। প্ৰশ্নটো হৈছে যে পৃথিৱীৰ একমাত্ৰ প্ৰাকৃতিক উপগ্ৰহ কোনটো?
ইয়াত মই 4টাকে অপশ্যন দি ৰাখিছোঁ। ইয়াৰ ভিতৰত শুদ্ধ উত্তৰটো কোনটো হয় আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব। আজিলৈ এই ভিডিঅ'টো ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি দিব। মোৰ এই চেনেলত এনেধৰণৰ জিকে ভিডিঅ'সমূহ আগতে দিয়া হৈ আছে। যদি আপোনালোকে সেই ভিডিঅ'সমূহ চোৱা নাই, প্লেলিষ্টৰ লিংকটো মই ডেছক্ৰিপশ্যনতে দি ৰাখিম, তাত গৈ আপোনালোকে ভিডিঅ'সমূহ চাব পাৰিব। আৰু মোৰ এই চেনেলটো যদি আপুনি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আজিলৈ মই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন ভিডিঅ'ত। ধন্যবাদ।